চিনাকি। গছৰ ওপৰত উঠি থকা মানুহক ওখ দেখা যায়, তলত থিয় হৈ থকাজনক দেখা যায় চাপৰ। মানুহ ওখ নহয়, নহয় চাপৰো, ডাঙৰ নহয়, নহয় সৰু, মানুহ হয় কেৱল মানুহ। জনা নাযায় এই পোনপটীয়া সত্যটো সংসাৰে কিয় নাজানে, আৰু যদি জানেও মনেৰে কিয় নেমানে। ই কোনো কথা নহয় মানুহ ক'ত থিয় হৈ আছে, পথত নে ৰথত, তীৰত নে প্ৰাচীৰত। কথা এইটোহে, য'ত তেওঁ থিয় হৈ আছে বা তেওঁ য'ত থিয় হৈ থাকিবলগীয়া হয়, তাত তেওঁৰ ধৰাতল কি। হিমালয়ৰ শিখৰত উঠি এভাৰেষ্টত পতাকা উৰুৱাই কোনো বিজেতাই যদি ঈৰ্ষাদগ্ধ সংগীত কৰে বিশ্বাসঘাতকতা, তেন্তে কি তেওঁৰ অপৰাধ এইবাবেই ক্ষমণীয় হ'ব যে তেওঁ এভাৰেষ্টৰ শীৰ্ষত আছিল? নহয়, অপৰাধ অপৰাধ হৈ ৰ'ব, হিমালয়ৰ সমগ্ৰ ধবলতাই সেই কালিমা ঢাকিব নোৱাৰে। কাপোৰৰ দুগ্ধ সমশুভ্ৰতাই যিদৰে মনৰ মলিনতা ঢাক খুৱাব নোৱাৰে। কোনোবা সন্ত কবিয়ে কৈছে, মানুহৰ ওপৰত কোনো নাই। মই ভাবোঁ মানুহৰ ওপৰত থাকে তেওঁৰ মন। সৰু মনেৰে কোনো ডাঙৰ নহয়, ভগা মনেৰে কোনো থিয় নহয়। সৰু মনেৰে কোনো ডাঙৰ নহয়, ভগা মনেৰে কোনো থিয় নহয়। এইবাবেইতো ভগৱান শ্ৰীকৃষ্ণই অস্ত্ৰ সুসজ্জিত ৰথাৰোহী হৈ কুৰুক্ষেত্ৰৰ যুদ্ধক্ষেত্ৰত অৰ্জুনক গীতা শুনাবলগীয়া হ'ল। মন হাৰে যদি যুদ্ধ জয় কৰা নহয়, যুদ্ধ জয় কৰিলেই মন জয় কৰা নহয়। শিখৰৰ পৰা পৰিলে বেছি আঘাত লাগে, হাড় জোৰা লাগে, পীড়া মনত জ্বলি থাকে। ইয়াৰ অৰ্থ এইটো নহয় শিখৰত উঠাৰ প্ৰত্যাহ্বান স্বীকাৰ কৰা নহ'ব। ইয়াৰ অৰ্থ এইটো নহয় যে পৰিস্থিতিৰ ওপৰত বিজয় লভাৰ সংকল্প লোৱাই নহ'ব। মানুহ কি য'ত আছে ত'তেই থাকিব, আনৰ দয়াৰ ভৰসাত পৰি থাকিব। জড়তাৰ নাম জীৱন নহয়, পলায়নৰ নাম অগ্ৰগমন নহয়। মানুহৰ কৰ্তব্য সি যুঁজক, পৰিস্থিতিৰ লগত যুঁজক, এটা সপোন ভাঙিলে আন এটা গঢ়ক। কিন্তু যিমান ওপৰলৈ নুঠক কিয়, মনুষ্যত্বৰ স্তৰৰ পৰা নানামিব, নিজৰ ধৰাতল এৰি নিদিব, অন্তৰ্যামীৰ পৰা মুখ ঘূৰাই নিনিব। এখন ভৰি মৰ্তত ৰাখিহে বামন অৱতাৰে আকাশ পাতাল জয় কৰিছিল। ধৰণীয়েহে ধাৰণ কৰে, ধৰণীয়েহে ধাৰণ কৰে। কোনো ইয়াৰ বুজা নহ'ব, মিছা অভিমানত মত্ত নহ'ব। মানুহৰ চিনাকি তেওঁৰ ধন বা পদবীৰ দ্বাৰা নহয়, তেওঁৰ মনৰ দ্বাৰাহে হয়। মনৰ বৈৰাগ্য দেখি কুবেৰৰ সম্পদেও কান্দে।